উপায়ুক্তৰ কনভয়ৰ খুন্দাত নিহত হৈছে এজন স্কুলীয়া ছাত্ৰ দুজনক স্কুলীয়া ছাত্ৰই খেলি আছিল এই স্থানতে এই মুহূৰ্তত পৰিবেশ মই দেখাইছো উত্তপ্ত পৰিস্থিতি উপায়ুক্তৰ কনভয় মাজুৰীৰ উপায়ুক্ত কাবেৰী শৰ্মাৰ যিখন যি কনভয় আছিলে কনভয়ৰ খুন্দাত স্কুলীয়া ছাত্ৰ নিহত হৈছে মই দেখাইছো উপায়ুক্ত কনভয়ৰ এই মুহূৰ্তত মই যিখন দুৰ্ঘটনাগ্ৰস্ত উপায়ুক্ত কনভয় আছিলে কনভয়ৰ চিকিউৰিটি গাড়ী আছিলে এইখনেই গাড়ী গাড়ীৰ ভিতৰত মদৰ বটল আমি প্ৰত্যক্ষ কৰিছো উত্তপ্ত পৰিস্থিতি মাজুলীৰ বৰগুৰিৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে মাজুলীৰ উপায়ুক্ত কাবেৰী শৰ্মাৰ কনভয় আহি আছিলে উজনি মাজুলীৰ দিশৰ পৰা আৰু গৰমৰ দিশেৰে আহি থকাৰ পথত নিয়ন্ত্ৰণ হেৰুৱাই গাড়ীখন এখন দোকানৰ সন্মুখত বাগৰি পৰা আৰু থিতাতে এজন স্কুলীয়া ছাত্ৰ নিহত হৈছে এইখনে উপায়ুক্তৰ কনভয় গাড়ী উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে দুজনকৈ স্কুলীয়া ছাত্ৰ ইয়াতে খেলি আছিলে দোকানখনৰ সন্মুখত খেলি আছিলে অনুৰোধ কৰিছো যি দুজন পুলিচ আহিছে হিমন্ত অতি শীঘ্ৰে চাছপেণ্ড কৰক দুইজনকে এইটো বিচাৰো ঘটনাটো মই সম্পূৰ্ণ নাজানো এতিয়া ৰৈ আছিলে গাড়ীখন তাৰ পৰা আহিছে আহি থাকোঁতে ইহঁতে মদ খাই স্পীডত গাড়ী চলাই মহতে আনিছে গাড়ীটো আমি পাল্টি খাই ল'ৰা দুজনক গাড়ীত পাল্টি খুৱাই আমি উলিয়াইছোগে ভিতৰৰ পৰা তলৰ পৰা গাড়ী তলৰ পৰা ইহঁতে গাড়ীখন ইমান স্পীডত আহিছে আমি তাৰ পৰা চাই আছো 120 কিলোমিটাৰতকৈ অধিক স্পীডত আহিছে ৰাস্তাত কোনো নাই কিন্তু ইয়াত চাৰিআলিত তেওঁলোকে ব্ৰেক মাৰিব লাগে কাৰণে ব্ৰেক মাৰি পেলাই তাৰ পৰা চুচৰে খাই গাড়ীখন পাল্টি খাই আহি পেলাই ইয়াত মাৰিছে পোৱালি আগতে দোকানৰ মুখত আছিলে সন্মুখত আছিলে পোৱালি ইয়াত আছিলে ইয়াত মাৰিছে চাই আছিলো আমি আগতে ৰাস্তাত নাছিলে ৰাস্তাত নাছিলে কাষত ৰৈ আছিলে পাৰ হ'বলৈ ৰৈ আছিলে একদম কাষত দিয়া হৈ আছিলে ৰাস্তাৰ কাষত ঘুমাবলৈ তেওঁলোকৰ গাড়ীৰ ভিতৰত পুলিচৰ মদৰ বটল মদৰ বটল আমি প্ৰত্যক্ষ কৰিছো আৰু দুজনকৈ স্কুলীয়া ছাত্ৰই জিৰণিৰ সময়ত কিবা খাবলৈ আহিছিলে হোটেলত আৰু হোটেলৰ সন্মুখত থকাৰ সময়ত আজি হিমন্ত বিশ্ব শৰ্মাদেৱে ইমান নিয়ম কানুন পুলিচৰে বনাইছে যদি প্ৰশাসন মই দেখুৱাইছো মদৰ বটল আছে মই দেখুৱাইছো মদৰ বটল আৰু হয় মই সাধাৰণ হৈছে কি কৰিব আজি মই কথা পাতিম বিভাগ মানে ইমান স্পীডত গাড়ী চলাবই লাগিব কথা আছে নেকি আৰক্ষী বিভাগ মানে স্পীডে গাড়ী সদায় মানুহ মৰি যাওক তীব্ৰ গতিবেগত আহিছিলে উপায়ুক্তৰ কনভয়ৰ যিখন গাড়ী আছিলে তীব্ৰ গতিবেগত আছিলে আৰু দুজনকৈ স্কুলীয়া ছাত্ৰক মহতিয়াই নিছে আৰু এই মুহূৰ্তত এজন স্কুলীয়া ছাত্ৰ নিহত হৈছে বুলি আমালৈ খবৰ আহিছে চিকিৎসালয়ত এজন ছাত্ৰই কৰুণভাৱে মৃত্যুক সাৱটি লৈছে আৰু এই মুহূৰ্তত মই দেখুৱাইছো হাজাৰ হাজাৰ লোক ইয়াত সমবেত হৈছে
ভয়াবহ পথ দুর্ঘটনা সংঘটিত হয়েছে মাজুলীর গড়মূরত। আর যখন গাড়ি এই মুহূর্তে নিয়ন্ত্রণ হেরুয়ায় এখন দোকানের সম্মুখত বাগরি পড়েছে গাড়িখন। আর AS03X1003 এইখানে যে অতিরিক্ত উপায়ুক্ত নেমপেড ইয়াদ লগাই থাকা আছে, অতিরিক্ত উপায়ুক্ত মাজুলি কেমন পুরকে দেখাব। এইখান গাড়ি নিয়ন্ত্রণ হেরুয়ায় এখন গাড়ি ইয়াত পড়েছে। আর গাড়িখানের ভিতর এই মুহূর্তে দুটাকে মদুয়া বোতল আমি দেখাইছো, দুটাকে মদুয়া বোতল ওলাইছে ইয়াত গাড়িখানের ভিতর। আর দুজনক স্কুলিয়া ছাত্র ইয়াত আসে, স্কুলিয়া ছাত্র দুজনে ইয়াত হোটেলত কিনা খাবলে আসে জিরণির সময়ত, কিন্তু এই মুহূর্তে নিয়ন্ত্রণ হেরুয়ায় গাড়িখান ইয়াত পড়েছে। ঘটনাস্থলীত CRPF মোতায়েন করা হয়েছে, আরক্ষীর লোক মোতায়েন করা হয়েছে। পরিস্থিতি যথেষ্ট উত্তপ্ত হয়েছে। আর এই মুহূর্তে এইখানে অতিরিক্ত উপায়ুক্ত নেম প্লেট থাকা বাহন, যখন বাহনত উপায়ুক্ত কনভয় আসে বলে কোয়া হয়েছে প্রত্যক্ষদর্শীয়ে কৈছে। কিন্তু এইখান গাড়ির ভিতর এই মুহূর্তে মদৰ বটল, যথেষ্ট সংখ্যক মদৰ বটল প্রত্যক্ষ করেছে স্থানীয় লোকে। আর নিয়ন্ত্রণ হেরুয়ায় পথত কোনো নাছিলে, পথর কাষত হোটেলের সম্মুখ দুটাকে শিশুয়ে স্কুলিয়া ছাত্র খেলি আসে, অর্থাৎ জিরণির সময় কিনা খাবলে আসে। কিন্তু এই মুহূর্তে নিয়ন্ত্রণ হেরুয়ায় গাড়িখান বাগরি পড়েছে এখন দোকানের সম্মুখ। আর ইয়াত দুজনক স্কুলিয়া ছাত্রক মহতি আনিছে, আর ইয়ারে এজন ছাত্র করুণভাবে মৃত্যু খাবতি লৈছে চিকিৎসালয়ত। উত্তপ্ত পরিস্থিতি মই দেখাইছো মাজুলীর বড়গুড়িরপরা। এই মুহূর্তে দুজনক আরক্ষী লোক ইয়াত আবদ্ধ করেছে স্থানীয় লোকে। ডিসির দুজনক নিরাপত্তা রক্ষী আসে এখন ইয়াত। দীপা বৰুৱা, মোৰ অঞ্জুতি, অঞ্জুতি বনিয়া, ক্লাছ 7ৰ। কিবা ফকৈ কিনিব আহিছিলে দোকানলে, তাৰপিছত মানুহ ইমান স্পীডত মদ আনিছে গাড়ীখনত, মদ। আমি নিজে দেখিছো, আমি আৰু যদি অকণমান আগত আহিলে আমি মৰিবলগীয়া, আমি মৰিবলগীয়া, মই নিজ চকুৱে দেখিছো। তুমি দেখিছিলা কি হৈছিলে, কি হৈছিলে কোৱা? আমি দেখিছিলো এই প্রথমতে হেতা দোকানত কিবা খাবলে আইছিলে, তারপর গাড়িখন আহি খুন্দিয়া দিলে, স্পীডত আইছিলে আসলে। জিরণি সময় আইছিলে, জিরণি দিছিলে। আমি আহিছো স্কুলৰ পৰা আহিছো, আমি আহিছো খ্যাতি দোকানলে আহিছে। অহাৰ পাছত তেতিয়া সিহঁতি যেতিয়া গাড়িখনত মদ আনিছে, মানুহটো আমাৰ স্কুলৰ পিছফালেই পলাইছে। যথেষ্ট উত্তপ্ত পরিস্থিতি সৃষ্টি হয়েছে মাজুলীর বড়গুড়িত। উপায়ুক্ত কনভয়ের বাহনের খুন্দাত নিহত হয়েছে এজন স্কুলিয়া ছাত্র, দুজনক স্কুলিয়া ছাত্রক মহতি আনিছিল
এই স্থানৰ পৰা আৰু দুইজন স্কুলীয়া ছাত্ৰই জিৰণিৰ সময়ত হোটেলত কিবা খাবলৈ আহিছিলে কিন্তু তেওঁলোকৰ খোৱা নহল কাৰণ নিয়ন্ত্ৰণ হেৰুৱাই উপায়ুক্তৰ গাড়ীয়ে খুন্দিয়াই লৈ গ'ল সেই দুইজন ছাত্ৰক আৰু এজন ছাত্ৰ এই মুহূৰ্তত চিকিৎসালয়ত মৃত্যুৰ সৈতে যুঁজি আছে আৰু আন এজন অয়নজ্যোতি নামৰ এজন ছাত্ৰ নিহত হৈছে এই মুহূৰ্তত মই দেখুৱাইছোঁ উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে মাজুলীৰ বৰগুৰি অঞ্চলত নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিছে এখন দোকানৰ সন্মুখত উপায়ুক্তৰ বাহনখন